হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তোমালোকক যেতিয়া আমি যিকোনো এটা কম্পিটিটিভ এক্সাম দিবলৈ যাওঁ, তাত হয়তো এক্সামটো চিবিটি হয় নহ'লে OMR বেছ হয়। চিবিটি মানে হৈছে কম্পিউটাৰ বেছ এক্সাম, মানে কম্পিউটাৰত আমি এক্সাম দিব লাগে, য'ত কুৱেশ্যন এটা আহিব, অপশ্যন চাৰিটা আহিব, তাত আমি ক্লিক কৰিব লাগে। যদি আমি ক'ৰবাৰ OMR বেছ এক্সাম দিবলৈ যাওঁ, তাত কি হয়, এনেকুৱা এখন এনচাৰ কি আপোনালোকক দিয়া হ'ব, সেই এনচাৰ কেইখন আপোনালোকে ফিল কৰিব লাগিব বা সেইখন আপুনি ভৰাব লাগিব, তাৰপিছত আপুনি তাত ছাবমিট কৰিব লাগিব। কিন্তু কি হয়, আমি দেখোঁ যেতিয়া মই কিছুমান এক্সাম দিবলৈ গৈছোঁ, তাত মই দেখোঁ যে তাত যিহেতু আপোনালোকক কৈ দিয়া হয় যে এইখন আপুনি এনেকৈ এনেকৈ ফিল কৰিব লাগিব, তথাপিও কিছুমান ল'ৰা ছোৱালীয়ে তাত ভুল কৰে আৰু সেই ভুলটো সৰু ভুল, কিন্তু সেইটো ভুলৰ ফলত হয়তো আপুনি ফেইল বা আপোনাৰ ৰিজাল্ট নাহিব পাৰে। কাৰণ কিয় কৈছোঁ চাওক, আপোনাৰ ধৰক 1 2 3, আপোনাৰ এটা ৰোল নাম্বাৰটো ধৰক 1 2 3, কিবা কাৰণত ধৰক 1 1 3 দি দিলে আপুনি, ঠিক আছে, এনেকুৱা এটা আপুনি ধৰক ভুলতে হৈ গ'ল। তাৰপিছত যিহেতু এইখন যিখন এনচাৰ কেইখন, এইখন যিহেতু মানুহে নাচায় আজিকালি, আগতে হয়তো চাইছিলে কিন্তু আজিকালি নাচায়, কিন্তু আজিকালি কম্পিউটাৰত সোমোৱাই দিয়া হয় এনচাৰ শ্বিটবিলাক। তো তাত কি হয়, তাত অট'মেটিকেলি ডিটেক্ট হয়, সেই ডিটেক্ট হোৱাৰ ফলতে আপোনাৰ ৰিজাল্টটো আহি যায়। কেতিয়াবা যদি আপুনি কিবা কাৰণত সৰু মিষ্টেকটো কৰে, তেন্তেহ'লে যদিহে মানুহে চোৱা হয় তেন্তেহ'লে হয় দিয়া ল'ৰাটো ভুল হৈ গ'ল বুলি মানুহে ঠিক কৰি দিব। কিন্তু যেতিয়া আপুনি কম্পিউটাৰত সোমোৱাই দিয়া হয়, তাত যিহেতু অকল কম্পিউটাৰত যিটো প্ৰগ্ৰামিং কৰা থাকে সেই অনুযায়ী তাত ডিটেক্ট কৰে, সেই ডিটেক্ট কৰোঁতে যদি আপুনি নিজে কিবা ভুল কৰি দিয়ে, তেতিয়াহ'লে তাক সেই ডিটেক্টত হয়তো ৰিজেক্ট কৰি দিব, নহয়তো আপুনি ফেইল হৈ যাব, ঠিক আছে। চ' সেইবাবে এইখন কেনেকৈ ফিল কৰিব লাগে বা কেনেকৈ আমি এক্সাম দিব লাগে অফলাইন মাধ্যমত বা OMR বেছ, চ' এইটো ভিডিঅ'ত মই মোৰ হিচাপত অলপ শিকাব চেষ্টা কৰোঁ। যিহেতু আহিবলগীয়া দিনত অসম পুলিচৰ এক্সাম হ'বলৈ গৈ আছে, চিবি মানে OMR বেছত, যিহেতু 20 তাৰিখে অসম পুলিচৰ বহুখিনি ল'ৰা ছোৱালীৰ এক্সাম আছে, তাৰপিছতে যিহেতু এতিয়া যেতিয়া আকৌ মেডিকেল বিভাগৰো এক্সাম হ'ব বা এতিয়া এপ্লাই হৈছে, যিহেতু ইয়াৰ দুদিনৰ পিছত এক্সাম হ'ব, যিহেতু OMR বেছ এক্সাম ছেমি হয় প্ৰচিডিউৰ, এনেকুৱা এখন এনচাৰ কি আপোনালোকক দিব য'ত আপোনাক ফিল কৰিব দিয়া হ'ব। চ' সেইবাবে এইটো ভিডিঅ' আপোনালোকে ভালদৰে চাব, মই চেষ্টা কৰিছোঁ অকণ ভালদৰে আপোনালোকক বুজাবলৈ, যাতে আপোনালোকৰ কোনো ধৰণৰ ভুল নহওক, যাতে এক্সাম কেতিয়াও আপুনি বেয়া হ'বলগীয়া নহয় সৰু এটা ভুলৰ বাবে। চ' সেইবাৰে ভিডিঅ'টো আপোনালোকে ভালদৰে চাই যাব। তো বন্ধুসকল, তাৰ আগতে যদি আমাৰ চেনেলটো প্ৰথমবাৰ ভিডিঅ' চাই, ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এইখন যিখন এনচাৰ কি দেখিছে, এইখন কি এনচাৰ কি, কৈ এনচাৰ কি, সেইবিলাক নাচাব, যিহেতু মই জাষ্ট আপোনালোকক শিকাব বিচাৰিছোঁ। চ' কাৰণ মই চেষ্টা কৰোঁ যে আপোনালোকে মোৰ ভিডিঅ' চাইছে, মোৰ পৰা দুটা কথা শিকক, সেইটোৱে মই সদায় বিচাৰোঁ। সেইবাবে মই আপোনালোকক য'ৰ পৰাই নহওক, যেনেকৈ নহওক, মেনেজ কৰি আনিছোঁ এইখন। চ' এইখন আপোনালোকে চাওক, এইখন কেনেকৈ আপুনি ফিল কৰিব লাগিব। প্ৰথমতে আপোনালোকে যে ৰোল নাম্বাৰ, আপোনালোকৰ এটা ৰোল নাম্বাৰ থাকে আপোনালোকৰ এডমিট কাৰ্ডতে, সেই ৰোল নাম্বাৰটো লিখা আছে, সেই ৰোল নাম্বাৰটো আপোনালোকে এইডোখৰত ভৰাব লাগিব। ধৰক মই এক্সাম্পলৰ কাৰণে যদি দিওঁ, 242, এইটো 1 ধৰক, 2 আকৌ 101। চ' এনেকৈ ধৰক আপুনি এটা আপোনাৰ ৰোল নাম্বাৰটো এনেকৈ প্ৰথমতে লিখি দিলে, তাৰপিছত এইকেইটা তলকেইটাত কি কৰিব লাগিব, তলকেইটাত কি থাকে জানেনে, একেবাৰে ওপৰতো ধৰক 1 থাকিব, এই গোটেই লাইনটো ওপৰ যিমান, এই গোটেই লাইনটো 1 1 1, মানে 0 0 থাকিব, তাৰ ওপৰ তলৰ লাইনটো 1 1 1 থাকিব, তাৰ তলৰ লাইনটো 2 2 2 থাকিব, তাৰপিছত 3 3 3, তাৰপিছত 4 4 4, এনেকৈ 5 5 5, এনেকৈ এনেকৈ থাকে, ঠিক আছে, 6 6 7 7 8 8 9 9, এনেকৈ থাকে, ঠিক আছেনে। তাৰপিছত এতিয়া মই কি কৰিব লাগিব চাওক, এতিয়া মোৰ ইয়াত ধৰক মোৰ যিটো নম্বৰটো ইয়াত আছে 2 1 1 0 2, এইটো 6 ধৰি ল'ব, এইটো 1 2 1, চ' মোৰ এইটো ৰোল নাম্বাৰ, ধৰক একটা এক্সাম্পলৰ কাৰণে দিলোঁ, এইটো ধৰক মোৰ ৰোল নাম্বাৰটো। চ' এতিয়া মই লিখিব লাগিব কেনেকৈ, এতিয়া মোৰ ইজ একেবাৰে ওপৰটো যিহেতু 0, তাৰ তলটো 1, তাৰ তলটো 2, এইটো যিহেতু 2, ত' এইটো 2 মই এনেকৈ এনেকৈ মানে পূৰা মানে কোলা কৰি দিব লাগিব, যিটো মই পেন লৈ থাকিম সেই পেনটো দি ধুনীয়াকৈ কোলা কৰি দিব লাগিব। তাৰপিছতে যিহেতু 1 1, মই এইডোখৰ জেগাত এইটো যিটো দেখিছে এইটো মই কোলা কৰি দিব লাগিব, এইটো এনেকৈ এনেকৈ, ঠিক আছে। তাৰপিছতে এইটো যিহেতু 1, সেইটো মই এনেকৈ এনেকৈ কোলা কৰি দিব লাগিব। তাৰপিছতে ধৰক 6 1 2 3 4 5 6, এইটো মই আকৌ এনেকৈ কোলা কৰি দিব লাগিব, যিহেতু একেবাৰে ওপৰটো 0, এইটো মনত ৰাখিব। তাৰপিছতে এইটো 1, ধৰক এইটো 1 মই এডোখৰত আকৌ কোলা কৰি দিব লাগিব। তাৰপিছতে 2 2 2, ধৰক 1 2, ত' এইখিনি জেগাত মই এইটো কোলা কৰি দিব লাগিব। তাৰপিছতে আকৌ 1, চ' এইটো জেগাত, ঠিক আছে, চ' এইটো এনেকৈ যদি 0 হয় একেবাৰে ওপৰ লাইনত থাকিব। চ' এনেকৈ আপোনালোকে ফিল কৰিব লাগিব আপোনালোকৰ ৰোল নাম্বাৰটো। ঠিক তেনেকৈ ইয়াত আপোনালোকৰ কুৱেশ্যনছ বুকলেট নম্বৰ থাকিব পাৰে, ঠিক তেনেকৈ বুকলেট নম্বৰটো ইয়াত লিখিব, তাৰপিছতে এইখিনিতে 0 0 0 1 1 1 থাকিব ন। চ' আপুনি ইয়াত এইটো যিটো সংখ্যা লিখে সেই এই নম্বৰ এইটো লিখি দিব খালি, মানে কোলা কৰি দিব। চ' এনেকৈ কৰিব লাগিব আৰু এইখিনিতে আপোনালোকৰ যিটো যিহেতু প্ৰশ্ন হয়তো 4খনো আহিব পাৰে, যিহেতু বেলেগ বেলেগকৈ যিহেতু দিব পাৰে। চ' 4খন প্ৰশ্ন আপোনালোকক কেই নম্বৰ প্ৰশ্নখন পৰিছে ইয়াত আপোনালোকে লিখি দিব, এইটো ধৰক নাহে, এইটো বেলেগ বাদ দিয়ক বাৰু, এইটো এতিয়া বৰ্তমান এইখনৰ কাৰণে কৈছে। চ' এইখিনিয়ে ফিল কৰিব লাগিব, বেছি এনেকৈ একো নালাগে। আৰু হয়তো নামটো আপোনালোকে একেবাৰে ওপৰত নামটো লিখিবলগীয়া হ'ব পাৰে এইখিনি জেগাত, এইটো ইয়াতে অপশ্যন, এইডোখৰ জেগাত আপোনালোকৰ নামটো লিখি দিব পাৰে। ইয়াত যিটো ছাবজেক্ট বুলি লিখা আছে এইটো ক'ব যোৱা নাই, কিন্তু এইখিনি জেগাত হয়তো আপোনালোকৰ নিজৰ নামটো শুদ্ধকৈ গোটেই ফুলকৈ লিখিবলগীয়া হ'ব পাৰে, তাৰ লগতে আপোনালোকৰ দেউতাৰ নামটো লিখিবলগীয়া হ'ব পাৰে, ঠিক আছে।
তারপিছতে আমি যেহেতু আৰু এটা বস্তু লিখি হ'ব পাৰে যে আপুনি কি বিভাগৰ এক্সাম দিছে, মানে আপোনালোকে যিহেতু এইবাৰ গোটেইখিনি এক্সাম যিহেতু এটা এক্সাম হ'ব, ছ' সেইবাবে আপোনাৰ নিজৰ যিটো এক্সাম দিছে সেইটো হয়তো লিখিব পাৰে। যদি আপুনি এ পি আৰ দিছে, ফায়াৰমেন দিছে, এ বি ইউ বি দিছে, যি হয় সেইটো হয়তো আপোনালোকে এডোখৰত লিখিবলগীয়া হ'ব পাৰে, ঠিক আছে। ছ' তাৰপিছত এই তলৰ যিখিনি অপশ্যনখিনি আপোনালোকে যিহেতু দেখিছে, এইখিনি কেনেকৈ ফিল কৰিব লাগিব, ইয়াত এনেকৈ আপোনালোকৰ চাওক এশটা ঘৰ আছে, এনেকৈ এশটা আছে, ঠিক আছে, দেখিছে একৰ পৰা এশলৈকে আছে, এইখিনিত আছে এক। ত' এইখিনি যদি আপোনালোকে ধৰিব নোৱাৰে মই আপোনালোকক দেখাব চেষ্টা কৰোঁ, চাওক এইখিনি দেখিছে, তাৰমানে চাওক এতিয়া ইয়াত দেখিছে এইটো এক, তাৰপিছত দুই, এইটো তিনি, এইটো চাৰি, এইটো পাঁচ। ছ' ইয়াত চাওক একটোৰ জেগাত এক দুই তিনি চাৰিটা অপশ্যন আছে, এই চাৰিটা আপোনালোকৰ ধৰক মানে অপশ্যনকেইটা ধৰক আপুনি প্ৰশ্নখনত পঢ়িলে, যিকোনো এটা প্ৰশ্নটো আপুনি পঢ়িলে, পঢ়াৰ পিছত আপোনাৰ তাত যিটো চাৰিটা অপশ্যন থাকে, ত' এ বি চি ডি, এই তাৰ ভিতৰত আপুনি ধৰক আপোনাৰ প্ৰশ্নখনত যিটো আপোনাৰ শুদ্ধ যেন লাগে, ধৰক বি প্ৰশ্ন বি যিটো এনচাৰটো সেইটো ধৰক আপোনাৰ শুদ্ধ, তেনেহ'লে আপোনালোকে এক নম্বৰ বিটো ধৰক শুদ্ধ, তেতিয়াহ'লে আপুনি কি কৰিব লাগিব এই এনচাৰকেইখনত, ধৰক এইটো এক নম্বৰ নহয়, এক নম্বৰ বিটো, এই দুই নম্বৰটো বিটো হ'ব ন, বিটো এইখিনি তেনেকৈ কোলা কৰি দিব যিটো এনেকৈ আপোনালোকে দেখিছে। তাৰপিছত ধৰক দুই নম্বৰ প্ৰশ্নটো চালে, দুই নম্বৰ প্ৰশ্নটো ধৰক চাৰি নম্বৰটোহে শুদ্ধ, ঠিক আছে, চাৰি নম্বৰ মানে ডিটো শুদ্ধ হৈছে। ছ' আপুনি এই এনচাৰকেইখনত আহিব, দুই নম্বৰ প্ৰশ্নটো ডিটো এইখিনি জেগাত কোলা কৰি দিব, এনেকৈ এইখিনি জেগাত দেখি দিয়ে, এইখিনি জেগাত কোলা কৰি দিব, ঠিক তেনেকৈ ধৰক তিনি, তাৰপিছত তিনি নম্বৰটো, ধৰক তিনি নম্বৰটো ঠিক তেনেকৈ আপোনালোকক লাগিছে যে চিটো শুদ্ধ হয়, ত' চিটো এনেকৈ আপোনালোকে এই চিটো জেগাত এডোখৰ এনেকৈ আহি চিটো শুদ্ধ মানে কোলা কৰি দিব, একদম গোটেইটো কোলা কৰি দিব। আৰু এটা কথা মনত ৰাখিব, যদিহে এটা প্ৰশ্ন যদি ইয়াত ধৰক এইটো আপুনি ধৰক এতিয়া এইখিনি ধৰক এই আঠাইছ নম্বৰটো এটা কথা ক'লোঁ দেই, আঠাইছ নম্বৰটো আপুনি ধৰক চাৰিটা অপশ্যন আছে, কিবা কাৰণত ভুলতে প্ৰথমতে এইটোত মাৰি দিলে, তাৰপিছত আকৌ ধৰক তাৰপিছত আপোনাক এনেকুৱা লাগিছে যে অঁ মোৰ এইটো নহয় নহয় এইটোহে, বিটো নহয় চিটোহে, আপুনি যদি চিটো এনেকৈ কোলা কৰিব যায় তেনেহ'লে এই গোটেই প্ৰশ্নটো এনেই গ'ল, এইটো এনেই গুচি যাব, কাৰণ কম্পিউটাৰ যিহেতু ডিটেক্ট হ'ব, ছ' এটা প্ৰশ্নত যিকোনো এটাতহে আপুনি কোলা কৰিব পাৰিব, যদি কিবা কাৰণে সিটোতো অকণ চুই দিলে তেনেহ'লে সেই গোটেই প্ৰশ্নটো আপোনালোকে শুদ্ধ কৰিলেও ভুল হৈ যাব, কাৰণ আপোনালোকে তাত যিহেতু এনেকৈ মানে আকৌ হেৰি কৰা অপশ্যন নাথাকে, মানে বেলেগ কিবা কিবি লৈ ধৰক নাইকিয়া কৰিব পৰা সুবিধা সেনেকৈ নাথাকে। ছ' সেইবাবে আপোনালোকে মনত ৰাখিব যে আপুনি ফিল কৰি দিওঁতে এইটো কথা মনত ৰাখিব যে কিবা কাৰণত যাতে আপোনালোকে ভুলতে বেলেগ এটাত মাৰি দিবলগীয়া নহয়, ভালকৈ চাই চিতি আপোনালোকে ফিল কৰিব। সেইটো মই আকৌ কৈছোঁ যে আপোনালোকে যেতিয়া প্ৰশ্নখনত চাব যে এক নম্বৰ প্ৰশ্নটোৰ ডি প্ৰশ্নটোৰ ৰাইট এনচাৰ, তেতিয়া আপুনি ইয়াৰ এনচাৰকেইটা আহিব যে এইটো এক নম্বৰ ডিটো ৰাইট, তেতিয়া এই ডিটো এনেকৈ কোলা কৰি দিব, যিবোৰ এনেকৈ দেখিছে আপোনালোকে এক্সাম্পল হিচাপে দেখুৱাই দিয়া আছে যে কেনেকৈ কোনটোত ভৰাই ভৰোৱা দিয়া আছে, আপোনালোকে দেখিছে এনেকৈ এনেকৈ কোলা কৰা কৰি দিয়া আছে, ঠিক আছে। এটা কথা মনত ৰাখিব যে এটা প্ৰশ্নৰ এনেকৈ হেৰিতে দুটাত এনেকৈ কোলা কেতিয়াও নকৰিব, এনেকৈ দুটাত কোলা কৰিলে সেই গোটেই প্ৰশ্নটো ৰিজেক্ট হৈ যাব, ঠিক আছে। ছ' এইখনে হৈছে এনচাৰ কি এনেকৈ আপুনি ফিল কৰিব লাগিব, আৰু এনেকৈ হয়তো চাৰিটা পাৰ্টত আহিব, এনেকৈ চাৰিটা পাৰ্টত আহিব ধৰক এনেকৈ, ঠিক আছে, মেথছ, ৰিজনিং, গ্ৰামাৰ, এনেকৈ আপোনালোকে পাৰ্টছ পাৰ্টছকৈ আপোনালোকে দিব পাৰে, এখনেই এনচাৰ কি হ'ব আপোনালোকে সেইটো চিন্তা কৰিব নালাগে। আৰু এইখন এনচাৰ কি আপুনি এনেকেই ফিল কৰিব লাগিব নিশ্চয় অলপ হ'লেও বুজি পাইছে চাগে। ৰোল নাম্বাৰ কেনেকৈ লিখিব লাগিব গম পাইছে, প্ৰথমতে আপোনালোকে ইয়াত আখৰে লিখি দিব, তাৰপিছতে এইখিনিৰ যে নম্বৰত আছে আখৰটো সেইডোখৰত আপুনি কোলা কোলা কৰি দিব, ঠিক তেনেকৈ আপোনাৰ বুকলেট নম্বৰটো এনেকৈ আপোনালোকে কুৱেশ্যনছ পেপাৰ যিখন নম্বৰটো আপুনি এইখিনিতে এনেকৈ ধুনীয়াকৈ লিখি দিব, ঠিক আছে। ছ' আপোনালোকে কোনখন আপুনি পেপাৰ পাইছে সেইখনো এইটো এনেকৈ আপুনি লিখিব লাগিব। ছ' ঠিক এনেকৈ আপুনি এনচাৰ কি তাতো পাব, আপোনালোকে ভুল নকৰিব, যাতে এনেকুৱা নহওক যাতে আপুনি মানে স্পীড কৰিব চেষ্টা নকৰিব, যাতে ভালদৰে চাই চিতি কৰিব চেষ্টা কৰিব, যাতে কোনো ধৰণৰ ভুল নহওক, কাৰণ সৰু এটা ভুলৰ কাৰণে আপোনাৰ ফৰ্ম ৰিজেক্ট বা আপোনাক ফেইল কৰাইও দিব পাৰে, ঠিক আছে। ছ' মই আশা কৰোঁ আপোনালোকৰ কোনো ধৰণৰ কনফিউজন নাই, যদিহে এতিয়াও কিবা সুধিবলগীয়া আছে মোক কমেণ্ট কৰিব, নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম। ছ' ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ, জয় হিন্দ।